বন্ধুসকল আজি আপোনালোকক দেখুৱাম পাঁচটাকৈ বনৰীয়া হাতীৰ জাক এটাই কিদৰে তাণ্ডৱ সৃষ্টি কৰিছে নগাঁও জিলাৰ জুৰিয়াৰ সমীপৱৰ্তী জেঙনি অঞ্চলত। এই পাঁচটা হাতীয়ে চাক লাও খাব পৰা পৰা ওলাই আহিছে আৰু তাণ্ডৱ সৃষ্টি কৰিছে বিভিন্ন জনবসতিপূৰ্ণ অঞ্চলটোৰ তাণ্ডৱ প্ৰত্যক্ষ কৰিবলৈ জেঙনি অঞ্চলত গোট খাইছে মানুহ। এই হাতীৰ জাকটো ওলাই আহিছে লাওখা অভয়াৰণ্যৰ পৰা। লাওখা অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত হাতীকেইটা ওলাই আহিছে এই জনাঞ্চলত। এই জনাঞ্চলত পৰা হাতীকেইটা দেখি পঠিয়াবলৈ এতিয়ালৈকে উপস্থিত হোৱা নাই বন্যপ্ৰাণী বিভাগ। সমগ্ৰ বিষয়টো আপোনালোকে প্ৰত্যক্ষ কৰক। হাতীকেইটা যে আহিলে, ক'ৰ পৰা আহিলে, কেনেকৈ আহিলে, আপুনি এই বিষয়ে কি ক'ব? হয়, এইটো কাহানিও নঘটা ঘটনা এটা ঘটিল। যিহেতু মোৰ বয়স 48 বছৰ হৈ গ'ল, মই ইমান দিনে দেখা নাই আমাৰ গাঁৱত বনৰীয়া হাতী প্ৰৱেশ কৰা। কিন্তু আজি হঠাৎ ৰাতিপুৱা 5টা হাতী আহি আমাৰ গড়ৰ চোতাল পালিহি। গতিকে ৰাতিপুৱা টোপনিৰ পৰা উঠিয়ে সকলো মানুহে আতংকিত হৈ গ'ল, বনৰীয়া হাতী 5টা আহিল। গতিকে মই আপোনালোকৰ জৰিয়তে বন বিভাগক অনুৰোধ কৰোঁ, যিকোনো প্ৰকাৰে আজি দিনৰ ভিতৰত এই হাতীকেইটা ইয়াৰ পৰা নি ফৰেষ্টত চমজাই দিয়াৰ ব্যৱস্থা এটা কৰক। নহ'লে আমাৰ ৰাইজ, যিহেতু আমাৰ গাঁও অঞ্চলৰ মানুহে কোনোদিনেও এনেকুৱা পৰিৱেশত পৰা নাই, আজি যিটো ঘটনা ঘটিল এই ঘটনাই মানুহ আতংকিত হৈ আছে। ল'ৰা ছোৱালী স্কুলত যাব নিবিচৰা হ'ল, মানুহ ঘৰৰ পৰা ওলাব বিচৰা নাই, এনেকুৱা এটা পৰিস্থিতি হ'ল। যিহেতু পথাৰত বৰ্তমান কোনো শস্য নাই, শস্য খেতি বাতি একো নাই, মুকলি পথাৰ এই পথাৰতে আছে। মোৰ অলপ ক্ষতি কৰিলে মোৰ ফিচাৰীটো বৰবাদ কৰি দিলে, ফিচাৰী আলিটো বেয়া কৰি দিলে। গতিকে আপোনালোকৰ চেনেলৰ জৰিয়তে মই চৰকাৰক আহ্বান জনাইছোঁ যে বন বিভাগৰ হতুৱাই এই হাতীকেইটা অনতি পলমে ইয়াৰ পৰা আঁতৰাই নিয়াৰ ব্যৱস্থা কৰে যেন।